হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ দৈগুঙৰ নগা কটাৰ চেঁচাবিল অঞ্চলত আৰু চেঁচাবিল অঞ্চলত নিশা এক শোকাবহৰ ঘটনা সংঘটিত হৈছে বন্য হস্তিৰ আক্ৰমণত সুভাষ কৰোৱা নামৰ এজন লোকে কৰুণ মৃত্যুক খাবতি লৈছে আৰু তাৰপিছতে দেখা পোৱা গৈছে মই কেমেৰা সতীৰ্থক প্ৰথমে দেখিবলৈ ক'ম তাৰপিছতে দেখা পোৱা গৈছে বন বিভাগৰ লোক আহি ইয়াত উপস্থিত হৈছে তাৰ সমান্তৰালভাৱে ইয়াৰ স্থানীয় লোকসকল উপস্থিত হৈছে আৰু এটা কথা ক'ব লাগিব এই সমগ্ৰ অঞ্চলটোত যি হাতী মানুহৰ সংঘাত সেয়া সংঘাত নতুন নহয় সেয়াত নৈদিত নৈমিতিক ঘটি অহা এক ঘটনা প্ৰতিদিনেই যাক জাক বন্য শাসী সমগ্ৰ অঞ্চলটোত প্ৰৱেশ কৰে প্ৰৱেশ কৰি ত্ৰাসৰ সৃষ্টি কৰে আৰু যোৱা নিশাও দেখিবলৈ পোৱা গৈছিলে হাতীৰ এটা বৃহৎ যাক এই অঞ্চলটোত প্ৰৱেশ কৰিছিল আৰু এটা কথা ক'ব লাগিব নিশাৰ ভাগত নহয় এতিয়া দিনৰ ভাগতে এইসমূহ অঞ্চলত বন্য হাঁচি যাৰ ফলত দেখা পোৱা গৈছিলে ত্ৰাসৰ সৃষ্টি কৰে মানুহৰ খেতি পথাৰ খাই অনিষ্ট কৰে আৰু তাৰপিছতে সেই যিজন সুভাষ কৰো নামৰ লোক আছে তেওঁক হাতীজাকটোৰ মুখামুখি হয় আৰু তাৰপিছতে তেওঁক বন্য হাচ্ৰীয়ে অতৰ্কিতে আক্ৰমণ কৰে আৰু কৰুৰ মৃত্যু খাৱতি লয় মোৰ লগত স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কি হৈছিল মই ৰাতিপুৱা আজি পাঁচ চাৰে পাঁচটামান বজাত গম পালোঁ আমাৰ চেঁচাবিল এক নং গাঁৱত বনে হাতীয়ে মানুহ এজনক গচকি মাৰিলে বুলি তাৰপিছত মই তৎক্ষণাত আহি উপস্থিত হ'লোঁ জেগাত আৰু আহি আৰু থানালৈ খবৰ কৰিলোঁ তাৰপিছত বনভি খবৰ কৰা হ'ল আৰু তেওঁলোকে আহি আৰু এই দায়িত্ব গ্ৰহণ কৰিছে সদায় এনেকে হৈ থাকে আৰু মানে ভয় লগা হৈছে দিনতো হাতী ওলাই বাগানত চৰি ফুৰে গৰু ছাগলী নিচিনা চৰি ফুৰে ইমান বেছি হৈছে মানে মানুহৰ অহা যোৱা মানে কৰিবলৈ অসুবিধা হৈ যায় আৰু যিহেতু যোৱা ৰাতিয়ে সেই মানুহজন হাতীয়ে মানে ঘৰলে আহি থকা অৱস্থাতে বাটত তেনেকে হাতীয়ে হেৰি গছকি মাৰিলে হয় নিশ্চয়কৈ লোকসকল আতংকিত হৈ পৰিছে কাৰণ এতিয়া দিনৰ ভাগতো এইসমূহ অঞ্চলত বন্য হস্তি ঘূৰি ফুৰে বন বিভাগেও সেই হাতী জাকসমূহক আঁতৰাই পঠাবলৈ প্ৰতিদিনাই চেষ্টা অব্যাহত ৰাখে কিন্তু খাদ্যৰ সন্ধানত এনেদৰে প্ৰতিদিনাই জন বনাঞ্চলৰ পৰা বনাঞ্চলত আহি বন্য হস্তি জেগা অৱস্থান কৰে মোৰ লগত বন বিভাগৰ লোক আছে কেতিয়া খবৰ পাঠ আমি ৰাতিপুৱা

হয় নিশ্চয়কৈ যিহেতু প্ৰায় পঞ্চাছ ষাঠিটা এটা বৃহৎ বন্য শ্ৰীৰ জাক ভাগ ভাগ হৈ বিভিন্ন অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰে আৰু যাৰ ফলত বন বিভাগৰ লোকসকলো আচলতে নিৰূপায় হৈ পৰিছে প্ৰতিদিনাই তেওঁলোকে বিভিন্ন অঞ্চলত বন্য শস্তিৰ জাকসমূহৰ লগত আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখে আৰু এয়া নতুন ঘটনা নহয় পুনৰ এবাৰ নুমলীগড়ত বন্য শস্তিৰ আক্ৰমণত আচলতে পুনৰ এজন লোকে কৰোণ মৃত্যুক সাৱটি ল'লে